চেষ্টা কৰিছে ভাৰতৰ শেয়াৰ মার্কেটত বিশেষকৈ অর্থনৈতিক ক্ষেত্ৰত এটা বিষয়ক লৈ চৰ্চা হোৱা আৰম্ভ হৈছে হেয়া হৈছে LIC IPO অতি শীঘ্ৰে LIC শেয়াৰ বজাৰত শেয়াৰ মার্কেটত LIC আগমন ঘটিব আৰু ইয়াক লৈ আজি LIC তৰফৰ পৰা এখন সংবাদ মেলৰ আয়োজন কৰা হৈছে LIC এই IPOৰ বিশেষত্ব কি নাইবা LIC এই IPOক লৈ কিয় ইমান চৰ্চা চলিছে এই মুহূৰ্তত আপোনালোকৰ বাবে সেই বিশেষ খবৰটো লৈ আহিবলৈ চেষ্টা কৰিছো আমি জনায়ে আছো ফার্স্ট অন টাইমেট শেয়াৰ বজাৰলৈ লাইফ ইনস্যুরেন্স কর্পোরেশন অফ ইন্ডিয়া নাইবা ভারতীয় জীবন বীমা নিগমের আগমন ঘটিছে মে 4 তারিখের পর মে 9 মে লৈকে মুকলি করা হব LIC IPO এই IPOক লৈ শেয়ার মার্কেটত যথেষ্ট চর্চা আরম্ভ হয়েছে LIC তরফের পর কোয়া হয়েছে যে 902 টাকার পর 949 টাকার ভিতর LIC এই IPOর যে শেয়ার দিয়া হব তার মূল্য হব ভারত সরকার LIC 3.5% অংশ দারিত্ব শেয়ার বাজারত মুকলি করেছে আর ইয়ার ফলত LIC প্রায় 22.13 কোটি টাকার শেয়ার বাজারত উপলব্ধ হব আর এই সমূহ শেয়ারের জড়িয়ে 20,000 কোটি টাকা সংগ্রহ করার চেষ্টা করব LIC যখন শেয়ার বাজারের জড়িত গম পায় যে LIC IPOক লৈ ভারত ব্যাপক চর্চা হওয়া আরম্ভ হয়েছে LIC পলিসি থাকা লোকসকলের বাবেও এই বীমা কোম্পানিয়ে বিশেষ সুবিধা দিছে আপনার যদিহে LIC পলিসি থাকে তেতিয়াহলে প্রতিখন শেয়ারত আপনি 60 টাকা রেহাই পাব আনহাতে যিসকল LIC কর্মচারী তেওঁলোকৰ বাবেও বিশেষ সুবিধা প্রদান কৰিছে বীমা কোম্পানীটোৱে LIC যি IPO আহিবলৈ IPO আহিব তাত LIC কর্মচারীসকলে প্রতি শেয়ারত 45 টাকা রেহাই পাব এই কথা LIC তরফৰ পৰা এক সংবাদমেল পাতি আতি এই কথা প্রকাশ কৰা হৈছে মে 12 তাৰিখে শেয়ার লাভ কৰিব যিসকল সফল হব সফল আবেদনকাৰীসকলে 16 মে ভিতৰত ডিমেট একাউণ্টত এই ক্ৰয় কৰা শেয়াৰসমূহ আপুনি লাভ কৰিব আৰু তাৰ পাছত মে 17 তাৰিখৰ পৰা শেয়াৰ বজাৰত আনুষ্ঠানিকভাৱে এক ব্যৱসায় আৰম্ভ হ'ব LIC বাবে বৰ্তমান সময়ত ভাৰতত শেয়াৰ বজাৰত যথেষ্ট সংখ্যক লোকে ইনভেষ্ট কৰে বহু লোকে বিনিয়োগ কৰে তেওঁলোকৰ বাবে এটা বৃহৎ অপৰচুনিটি বুলি LIC উল্লেখ কৰিছে কিয়নো ভাৰতৰ কেপিটেল মাৰ্কেটত এয়া সৰ্ববৃহৎ IPO বুলি আজি সংবাদমেল যোগে LIC কৰ্তৃপক্ষই অৱগত কৰিছে সমগ্র দেশত যিসকলে অর্থনৈতিক বিনিয়োগ কৰে যিসকলে শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰে যিসকলে IPOত ইনভেষ্ট কৰিব বিচাৰে তেওঁলোকৰ বাবে এটা বিশেষ খবৰ কিয়নো শেয়াৰ বজাৰলৈ LIC আগমন ঘটিব আৰু তাৰ বাবে মে 4 তাৰিখৰ পৰা মে 9 তাৰিখৰ ভিতৰত এই IPO আহিব 902 টকাৰ পৰা 949 টকাৰ ভিতৰত এই IPOৰ যি এটা লটৰ এখন শেয়াৰৰ মূল্য হ'ব এটা লটত প্ৰায় 15খনকৈ শেয়াৰ থাকিব এই কথা LIC তৰফৰ পৰা কোৱা হৈছে প্ৰায় 3% অধিক বজাৰত মুকলি কৰা হৈছে আৰু ইয়াৰ জৰিয়তে 20,000 কোটি টকা আহৰণৰ চেষ্টা কৰিব ভাৰতীয় জীৱন বীমা নিগমে যিসকলৰ LIC পলিচি আছে তেওঁলোককো বিশেষ সুবিধা দিয়া হৈছে IPOত এই IPOৰ ক্ষেত্ৰত প্ৰতি শ্বেয়াৰত আপোনাৰ যদি পলিচি আছে তেতিয়াহ'লে 60 টকাৰ ৰেহাই পাব বুলি উল্লেখ কৰা হৈছে আনহাতে যিসকল LIC কৰ্মচাৰী তেওঁলোকৰ বাবেও বিশেষ সুবিধা দিয়া হৈছে LIC কৰ্মচাৰীসকলে প্ৰতি শ্বেয়াৰত 45 টকাৰ ৰেহাই লাভ কৰিব উল্লেখযোগ্য যে LIC তৰফৰ পৰা কোৱা হৈছে ভাৰতৰ কেপিটেল মাৰ্কেটত যি ইনভেষ্টমেণ্ট হয় সেই মাৰ্কেটত এয়া সৰ্ববৃহৎ IPO বুলি উল্লেখ কৰা হৈছে মে 12 তাৰিখে সফল হোৱাসকলে গম পাব 16 মেৰ ভিতৰত ডিমেট একাউণ্টত তেওঁলোকৰ যি শ্বেয়াৰ সেয়া তেওঁলোকে তথ্য লাভ কৰিব আৰু 17 মেৰ পৰা LIC শ্বেয়াৰ বজাৰত ইয়াৰ যি ক্ৰয় বিক্ৰয় প্ৰক্ৰিয়া সেয়া আৰম্ভ হৈ যায়